ৰাজহুৱা জীৱনত আমি কিবা এটা ক'লে সাৱধান হ'ব লাগে আৰু তেখেতে ইমান ড্ৰাষ্টিক ষ্টেপ ল'ব নালাগে। তেখেতে মন্ত্ৰী হৈ থাকক, কাম কৰি থাকক আৰু বাৰম্বাৰ যোৰহাট শিৱসাগৰ তিয়ক লৈ আহি মই ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ৰাইজৰ বিবেকৰ প্ৰভাৱ, বিভিন্ন ধৰণৰ প্ৰলোভন দিয়া গৈছিল, বিভিন্ন ধৰণৰ দমন ভাবুকি দিয়া গৈছিল, বিভিন্ন ধৰণৰ শক্তি প্ৰদৰ্শন কৰা গৈছিল, তথাপিও ৰাইজৰ বিবেকৰ জয় আৰু ভৱিষ্যত নিশ্চয় আমি আশা কৰোঁ যে ৰাইজৰ আশীৰ্বাদ পাই থাকিম আৰু ৰাইজে যিদৰে এটা শান্তিপ্ৰিয় লোকতান্ত্ৰিক অসম বিচাৰে তেনে এটা অসম আমি গঢ়ি তুলিবলৈ চেষ্টা কৰিম। পীযূষ হাজৰিকা, আপুনি জয়ী হলে ৰাজনীতি ত্যাগ কৰিম বুলি কৈছে, আত্মগ্ৰহণ কৰি আছে? মই এইটো সন্দৰ্ভত ক'লোৱে, মই যোৱাকালি একে প্ৰশ্নটো মই কৈছোঁ যে ৰাজহুৱা জীৱনত আমি কিবা এটা ক'লে সাৱধান হ'ব লাগে আৰু তেখেতে ইমান ড্ৰাষ্টিক ষ্টেপ ল'ব নালাগে। তেখেতে মন্ত্ৰী হৈ থাকক, কাম কৰি থাকক আৰু বাৰম্বাৰ যোৰহাট শিৱসাগৰ তিয়ক লৈ আহি থাকক। আমাৰ ৰাজ্যভৱনত আজি এটা সংবাদ মেল হ'লে আমি গোটেইখিনি প্ৰচেষ্টা ধন্যবাদ। ৰাজহুৱা জীৱনত আমি কিবা এটা ক'লে সাৱধান হ'ব লাগে আৰু তেখেতে ইমান ড্ৰাষ্টিক ষ্টেপ ল'ব নালাগে। তেখেতে মন্ত্ৰী হৈ থাকক, কাম কৰি থাকক আৰু বাৰম্বাৰ যোৰহাট শিৱসাগৰ তিয়ক লৈ আহি থাকক। মই ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ৰাইজৰ বিবেকৰ প্ৰভাৱ, বিভিন্ন ধৰণৰ প্ৰলোভন দিয়া গৈছিল, বিভিন্ন ধৰণৰ দমন ভাবুকি দিয়া গৈছিল, বিভিন্ন ধৰণৰ শক্তি প্ৰদৰ্শন কৰা গৈছিল, তথাপিও ৰাইজৰ বিবেকৰ জয় আৰু ভৱিষ্যত নিশ্চয় আমি আশা কৰোঁ যে ৰাইজৰ আশীৰ্বাদ পাই থাকিম আৰু ৰাইজে যিদৰে এটা শান্তিপ্ৰিয় লোকতান্ত্ৰিক অসম বিচাৰে তেনে এটা অসম আমি গঢ়ি তুলিবলৈ চেষ্টা কৰিম। পীযূষ হাজৰিকা, আপুনি জয়ী হলে ৰাজনীতি ত্যাগ কৰিম বুলি কৈছে, আত্মগ্ৰহণ কৰি আছে? মই এইটো সন্দৰ্ভত ক'লোৱে, মই যোৱাকালি একে প্ৰশ্নটো মই কৈছোঁ যে ৰাজহুৱা জীৱনত আমি কিবা এটা ক'লে সাৱধান হ'ব লাগে আৰু তেখেতে ইমান ড্ৰাষ্টিক ষ্টেপ ল'ব নালাগে। তেখেতে মন্ত্ৰী হৈ থাকক, কাম কৰি থাকক আৰু বাৰম্বাৰ যোৰহাট শিৱসাগৰ তিয়ক লৈ আহি থাকক। আমাৰ ৰাজ্যভৱনত আজি এটা সংবাদ মেল হ'লে আমি গোটেইখিনি প্ৰচেষ্টা ধন্যবাদ।